শিৱসাগৰত এতিয়া আফ্ৰিকান চুৱাইন ফিভাৰ সম্পূৰ্ণ এৰিয়াত দেখা পাই গৈ আছে। আমি শিৱসাগৰ খেলুৱা আৰু ডিমা অঞ্চল এইবাৰ নাজিৰা অঞ্চলৰ পৰা কিছুমান আমি চেম্পল পঠাইছোঁ আৰু এইবিলাক পজিটিভ অহাটো দেখা পাইছে। এতিয়া আমাৰ ৰাইজৰ পৰা এইটো আহ্বান আছে বায়'ছিকিউৰিটিটো মেইনটেইন কৰিব, যদি কিবা কাৰণ যেতিয়া গাহৰি বেমাৰ পোৱাৰ লগে লগে আমাৰ ডিপাৰ্টমেণ্টক জনাই আমি চেম্পল পঠাই তেওঁ লগে লগে আমি ব্যৱস্থা যদি কৰিম দিলেই নকৰিব আৰু তেতিয়া আমি নিশ্চয় আমি এইটো কণ্ট্ৰল কৰিব সক্ষম হ'ম। মই গাহৰি পালক সংস্থাৰ পৰা আৰু সম্পূৰ্ণ ৰাজ্যৰ পৰা আহ্বান কৰিছোঁ, যদি এনেকুৱা বেমাৰ হৈছে গাহৰি মুভমেণ্টটো বাহিৰৰ বন্ধ কৰি দিয়ক, যেতিয়া এই মুভমেণ্ট যেতিয়া গাহৰি মুভমেণ্টটো বেছি থাকিব তেতিয়া বেমাৰ হোৱা স্প্ৰেড কৰাৰ চান্সটো বাঢ়ি যায়। যিহেতু কি ইনফেকশ্যন পিৰিয়ডৰ পৰা আৰু চিমটম আহাটো 5 দিন বা 7 দিন টাইম লয়, তাতে সেই 7 দিন টাইম মৰাৰ কাৰণে মই এই পালকৰ পৰা আহ্বান কৰিছোঁ কি যিহেতু কমে 15 দিনৰ ভিতৰত ইনফেকশ্যনটো কণ্ট্ৰল কৰাৰ কাৰণে চবেই নিজৰ গাহৰিটো নিজৰ ফাৰ্মত ৰাখক, কোনো বাহিৰ মেলি নিদিব। যদি এনেকুৱা হ'লে ইনফেকশ্যনটো স্প্ৰেড কৰাৰ সম্ভাৱনা খুবেই বেছি আছে। বায়ো ছিকিউৰিটি মেইনটেইন কৰিলে আমি এই বেমাৰটো কণ্ট্ৰল কৰিব পাৰিম। খেলুৱা পিগ ফাৰ্মত তাত 9টা গাহৰি আছিলে, যেতিয়া চিম্পল পজিটিভ আহিছে আমি চবক কালিং কৰি দিছোঁ। আৰু যিসকল পালকৰ ক্ষতি হৈছে ইতিমধ্যে আমি নিৰ্দেশ পাইছোঁ, যেতিয়া চেম্পল যেতিয়া প্ৰথম আমাৰ নিৰ্দেশ দিয়া হয় তেতিয়া আমাৰ ফিল্ড ফাংচনবিলাক গাঁৱত যায়, তেওঁ ফাৰ্মত যায়, তেওঁ সম্পূৰ্ণ তথ্যটো লৈ লয়। আৰু যোৱা দিশা মিটিঙত এইটো কোৱা হৈছিলে কি যেতিয়া চেম্পল লোৱাৰ পাছত আৰু ৰিজাল্ট অহাৰ পাছত যদি এই পদ্ধতি যদি মৃত্যু হয় এইবিলাক চবেই কাউণ্ট কৰা হ'ব ক্ষতিপূৰণ দিয়াৰ কাৰণে।